এই মুহূর্তে বিগ ব্রেকিং ভয়ানক রেল দুর্ঘটনায় কপাইছে সমগ্র দেশ প্রতি মুহূর্ততে বৃদ্ধি পাইছে মৃতকৰ সংখ্যা প্রথমে এজন তাৰ পাছত চাৰিজন এতিয়া আৰু বৃদ্ধি পাইছে মৃতকৰ সংখ্যা ক্রমাৎ দীঘলিয়া হৈ গৈছে এই রেল দুর্ঘটনার মৃতকৰ সংখ্যা এই মুহূর্তৰ শেহতীয়া আপডেট ভয়ঙ্কর রেল দুর্ঘটনার নতুন তথ্য ভয়ঙ্কর রেল দুর্ঘটনার নতুন তথ্য বৃদ্ধি পাইছে মৃতকৰ সংখ্যা ক্রমাৎ দীঘলিয়া হৈছে এই তালিকা আঠ জনকৈ যাত্রী নিহত হৈছে এই দুর্ঘটনাত এই দুর্ঘটনায় কপাইছে সমগ্র দেশ আঠ জন হৈছে প্রথমে এজন তার পাছত চারিজন বুলি প্রকাশ পাইছিল এতিয়া আঠ জনলৈ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা আমি জনাইছো এই মুহূর্তৰ বিগ ব্রেকিং আৰু সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে বহুকেইজন যাত্ৰী এই মুহূর্তত বিগ ব্রেকিং এজনৰ পৰা আঠ জনলৈ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা বিশাখাপট্টনমৰ পৰা ৰায়গডালৈ গৈ আছিল ৰেলখন বিজয়নগৰমত লাইন চুত হৈ বাগৰি পৰিছিল ৰেলখনৰ ডবা আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ ভয়ানক ৰেল দুৰ্ঘটনাৰ নতুন তথ্য প্রতি মুহূর্ততে বৃদ্ধি পাইছে মৃতকৰ সংখ্যা এজনৰ পৰা আঠ জন হৈছে গৈ মৃতকৰ সংখ্যা আৰু মৃত ব্যক্তিসকল কৰ পৰা কলৈ গৈ আছিল সেই তথ্য ৰাজহুৱা হোৱা নাই আমি কিছু সময়ৰ পাছতে সেই তথ্য ৰাজহুৱা কৰিম আমি জনাইছো এই মুহূর্ত ডাঙৰ খবৰ প্ৰতি মুহূৰ্ততে বৃদ্ধি পাইছে মৃতকৰ সংখ্যা ভয়ানক ৰেল দুৰ্ঘটনাই জোকাৰিছে সমগ্র দেশ আমি জনাইছো আঠ জনলৈ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা ক্রমাৎ দীঘলীয়া হৈ আছে প্রথমে সন্দেহ কৰা হৈছিল যে মৃতকৰ সংখ্যা দীঘলীয়া হ'ব প্রথমে এজন এজনৰ পাছত আমি এই বাতৰি পৰিৱেশন কৰিছিলোঁ কিছু মুহূৰ্তৰ পূৰ্বে চাৰিজন লোকৰ মৃত্যু হৈছে এতিয়া আঠ জন লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে আমি জনাই আছো এই মুহূৰ্তৰ ডাঙৰ খবৰ আৰু বহুকেইজন চিকিৎসাধীন অৱস্থাত আছে সংকটজনক অৱস্থাত বহুকেইজনৰ চিকিৎসা চলি আছে